নমস্কাৰ সকলোকে আৰু পোনপ্ৰথমে সকলোলৈকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমাৰ বহুদিনীয়া প্ৰচেষ্টাৰ মূৰত আজি এটা আমি নতুন সময়ত নতুন দিনত আজি খুব এটা সুন্দৰ প্লেটফৰ্মৰ কথা আপোনালোকৰ আগত জনাবলৈ আগবাঢ়িছোঁ যোনটো নেকি হৈছে আমাৰ ট্ৰান্সফৰ্মেটিভ ডিজিটেল হাব যোনটো কাৰণে মই বহুদিনৰ পৰা কষ্ট কৰি আছিলোঁ আৰু তাৰ বিনিময়ত আপোনালোকৰ সন্মুখত আজি লৈ আহিবলৈ মই সক্ষম হৈছোঁ যোনটো নেকি আমাৰ এটা লাৰ্ণিং প্লেটফৰ্ম হ'ব গৈ আছে আৰু তাতে আমি ডিজিটেল মাৰ্কেটিঙৰ বিভিন্ন বিষয়সমূহ বা সেইখিনি আমি কেনেদৰে কাম কৰি ইয়াৰ পৰা ঘৰৰ পৰাই আমি ইনকম কৰাৰো সুবিধা অৰ্জন কৰিব পাৰিম বা আমি বিভিন্ন ধৰণৰ ব্যক্তিক ডিজিটেলি কেনেকৈ সহায় কৰিব পাৰিম তাৰ ডিটেইলছ বিষয়সমূহে আমি তাত শিকিব পাৰিম যিহেতু দেখা গৈছিল আমি বিভিন্ন সময়ত আমাৰ বিভিন্ন ধৰণৰ ইউটিউব চেনেলৰ জৰিয়তে আমি বিভিন্ন ইনফৰমেশ্যনসমূহ পাওঁ কিন্তু আজিৰ ডেটত ইনফৰমেশ্যন অভাৰলোডেড হৈ গৈছে বা ইমান ইনফৰমেশ্যন আমাৰ হাতত আহিছে যে কোনটো আমি এপ্লাই কৰিম কোনটো কাম কৰিলে সঠিক ৰূপত আমি সেইখিনি পাম আমি কনফিউজনত আমি থাকিব যাব লগা হয় তাৰ কাৰণে মই একদম শ্বৰ্টত যোনখিনি নেকি আমি প্ৰায় ৩-৪ বছৰ আগৰ পৰা আমি সেইখিনি এপ্লাই কৰি আহি আছোঁ আৰু সেইখিনি যোনখিনি প্ৰুভেন ছিষ্টেম হয় প্ৰুভেন ছিষ্টেম বুলি ক'লে আমি যোনখিনি এপ্লাই কৰি পেলাই যাৰ পৰা নেকি আমি ৰিজাল্ট পাইছোঁ তাৰ ফলত সেই বস্তুখিনিক একগোট কৰি পেলাই নিৰ্দিষ্ট কেইটামান পইণ্টক আমি ইমানবিলাক শিকাৰো প্ৰয়োজন নাই যিখিনি আমাৰ কাৰণে প্ৰয়োজন যিখিনি আমাক লাগে যিখিনিৰ পৰা আমি বেনিফিট হ'ব পাৰোঁ সেই নিৰ্দিষ্ট পইণ্টসমূহৰ ওপৰত মই খুব সুন্দৰভাৱে অসমীয়া ভাষাতে বিশেষকৈ আমাৰ এটা খুব সুন্দৰ মোৰ নিজৰে যেতিয়া মই এইটো বনাই আছিলোঁ তেতিয়া মোৰ অনুভৱ হৈছিল সঁচাই আমি অসমীয়া ভাষাটোক ইমান এটা গুৰুত্বপূৰ্ণ দি পেলাই সেই গোটেই বিষয়সমূহ আমি অসমীয়াতে যদি বুজাব পাৰোঁ তেতিয়াহ'লে হয়তো আহিব লগা দিনত বহু সংখ্যক মানুহে ইয়াৰ পৰা উপকৃত হ'ব মই এটাই লক্ষ্যত বৰ্তমান কাম কৰিছোঁ যাতে অসমৰ প্ৰায় 10 লাখ লোকক মই এনেধৰণে ডিজিটেলি সহায় কৰি পেলাই তেখেতসকলৰ বিভিন্ন ধৰণৰ প্ৰব্লেমসমূহ ছৰ্ট আউট কৰিব পাৰোঁ আৰু জীৱনত কিছু হ'লেও অকণমান সুখ আনি দিব পাৰোঁ গতিকে আপোনালোকক পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ আশীৰ্বাদৰ অবিহনে এইখিনি অসম্ভৱ গতিকে পুনৰ মই আপোনালোকৰ আশীৰ্বাদক মই মোৰ শিৰত স্থাপন কৰিছোঁ লগতে আজিৰ পৰা আমাৰ এই ডিজিটেল ট্ৰান্সফৰ্মেটিভ হাবটোৰ সামূহিকভাৱে মুকলি কৰিছোঁ বুলি মই ঘোষণা কৰিলোঁ আৰু আজিৰ এই বিশেষ দিনটোত আপোনালোকৰ যদি কিবা বিশেষ তেনেকুৱা ধৰণৰ ব্যৱসায় বা কোনো আপোনালোকৰ যদি সেই ডিজিটেল ট্ৰান্সফৰ্মেশ্যনৰ কাৰণে যদি কিবা ভাবি আছে বা নতুন যোনটো টেকন'লজি সেই টেকন'লজিৰ বিষয়ে আপোনালোকে যদি জ্ঞাত হ'ম বুলি ভাবিছে বা আপুনি যদি শিকাৰ প্ৰতি আগ্ৰহ হয় তেতিয়াহ'লে তলত দিয়া লিংকত ক্লিক কৰি পেলাই 30 মিনিটছৰ এটা কাউন্সেলিং কলৰ সুবিধা কৰা হৈছে গতিকে আপোনালোকে সেই সুবিধাসমূহ ল'ব পাৰিব এইটো সম্পূৰ্ণৰূপে বিনামূলীয়া হ'ব বৰ্তমান এই লঞ্চিং ছিষ্টেমত আছে কাৰণে এই প্ৰথম সপ্তাহত আমি সম্পূৰ্ণৰূপে বিনামূলীয়াকৈ আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ আপোনালোকৰ যদি কিবা বিশেষ তেনেকুৱা ধৰণৰ ইনকুৱাৰী থাকে বা আপোনালোকে যদি কিবা জানিব বিচাৰিছে তেতিয়াহ'লে তলৰ লিংকত লৈ ক্লিক কৰি এটা এপইণ্টমেণ্ট বুক কৰিব পাৰে আৰু সেই স্লটসমূহত আমি নিৰ্দিষ্ট সময় অনুসাৰে আপোনালোকৰ লগত কথা পাতিম চ' আজিলৈ ইমানখিনিয়ে পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ আশীৰ্বাদ শিৰত লৈ মই আজিৰ এই লঞ্চিং ছিষ্টেমটোৰ শুভাৰম্ভণি কৰিছোঁ যোনটোৰ নাম হৈছে ট্ৰান্সফৰ্মেটিভ ডিজিটেল হাব থেংক ইউ জয় হিন্দ জয় আই অসম